স্বাগতম বিৰতিৰ পাছত মাটিৰ সৈতে মাটি খানি কবিতা লিখা সনন্ত তাঁতী আৰু নাই দিল্লীৰ এপল' হাস্পাতালত বৃহস্পতিবাৰে প্ৰতি নিশা শেষ নিশ্বাস ত্যাগ কৰে সাহিত্য একাডেমী বঁটা বিজয়ী কবিগৰাকীয়ে কাইলৈৰ দিনটো আমাৰ হ'ব বুলি দাবী কৰা তাঁতীয়ে কিন্তু দেখা নাপালে পুৱাৰ ফেহুঁজালি উল্লেখযোগ্য যে কাইলৈৰ দিনটো আমাৰ হ'ব শীৰ্ষক কাব্য সংকলনৰ বাবে 2018 চনত তাঁতীয়ে লাভ কৰিছিল সাহিত্য একাডেমীৰ বঁটা রাজ্য সরকারের তথ্য আর জনসংযোগ বিভাগের বিষয় হিসাবেও কার্যনির্বাহ করা তাঁতীর কবি হিসাবে প্রথম আত্মপ্রকাশ ঘটিছিল 1981 চনের উজ্জ্বল নক্ষত্রের সন্ধানত মুঠ 14খন গ্রন্থর প্রণেতা তাঁতীর অইন কেইখনমান পুথি হল মই মানুহৰ অমল উৎসব নিজৰ বিৰুদ্ধে শেষ প্রস্তাব শব্দ অথবা শব্দহীনতাত আপুনি আপোনাৰ সৈতে যুদ্ধ কৰিব পাৰিবনে আদি দীর্ঘদিন ধৰি কর্কট রোগত আক্রান্ত হৈ থকা তাঁতীর দিল্লীত চিকিৎসা চলি আছিল তাঁতীয়ে অসম উপত্যকা বঁটা শৈলধৰ ৰাজখোৱা বঁটাকে ধৰি কেইবাটাও বঁটা আৰু সন্মান লাভ কৰিছিল এসময়ত চাহ জনগোষ্ঠীৰ এগৰাকী নেতা হিচাপে জনগোষ্ঠীটোৰ উন্নয়নৰ হকেও কাম কৰি গৈছিল সনন্ত তাঁতীয়ে কৈ শেষ কৰিব নোৱাৰি কবিগৰাকীৰ কথা কিন্তু তথাপিতো আমি এই মুহূৰ্তত জনাইছোঁ যে সনন্ত তাঁতী আৰু নাই দিল্লীৰ এপল' হাস্পাতালত বৃহস্পতিবাৰে পুৱতি নিশাৰ ভাগতে শেষ নিশ্বাস ত্যাগ কৰিছে সাহিত্য একাডেমী বঁটা বিজয়ীগৰাকীয়ে আৰু ইতিমধ্যে আমি জনাইছোঁ যে তেওঁ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল দীৰ্ঘদিনৰ পৰা চিকিৎসাত আছিল আৰু এই মুহূৰ্তত আমি পুনৰবাৰ কৈছোঁ যে সাহিত্য সমাজত শোকস্তব্ধ কৰি পেলাইছে এই বাতৰিটোৱে এই মুহূৰ্তত আমি সাহিত্যিক কুশল দত্তৰ সৈতে ফোনযোগে সংযুক্ত হৈছোঁ ডাঙৰীয়া বাতৰিৰ মাজলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু এইটো এনেকুৱা এটা খবৰ যিটো খবৰ আচলতে দত্ত ডাঙৰীয়া যে যি ধৰণে তেওঁ যি ৰোগত তেওঁ ভুগি আছিল দীৰ্ঘদিনীয়া এটা চিকিৎসা ব্যৱস্থাৰ মাজত আছিল গতিকে তাৰপিছত এই খবৰে সঁচাকৈ শোকস্তব্ধ কৰি পেলাইছে সকলোকে দত্ত ডাঙৰীয়া হয় আমাৰ বাবে আজি এটা বৰ দুখৰ খবৰ সনন্ততা আৰু নাই আজি পুৱতি নিশা 3:25 বজাত দিল্লীৰ ইন্দ্ৰপ্ৰস্থ এপল' হাস্পাতালত সনন্ততাৰ দেহাৱসান ঘটিল যোৱা প্ৰায় 1.5 দশক ধৰি সনন্ততা জটিল কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল আমি তেওঁৰ সান্নিধ্য পোৱাৰ দিন ধৰি সনন্ততাই যি ভাতৃবত একদম আপোন ভাতৃৰ দৰে আমাক স্নেহাহিক জাতি আছিল এই মুহূৰ্তত আমি সঁচাকৈ মানে শোকাভিভূত মৰ্মাহত অনন্তদাৰ যোৱা বছৰ তেখেতৰ যি কবিতা সমগ্ৰ ওলাইছিলে সেই কবিতা সমগ্ৰ সংকলনৰ সময়ত মই আটাইতকৈ বেছিকৈ তেখেতৰ ঘনিষ্ঠ সান্নিধ্য লাভ কৰিছিলো আৰু তেওঁৰ কবিতাৰ বিষয়ে মানুহজনৰ বিষয়ে ইতিমধ্যে বিভিন্নজনে বিভিন্ন ধৰণে মূল্যায়ন কৰিছে হীৰেণ দত্ত ছাৰে এটা বৰ সুন্দৰ কথা কৈছিলে এটা সুন্দৰ মনৰ নিৰ্মলতা সাধুতা স্পষ্টবাদিতা তেজস্বিতা আশাবাদ আৰু প্ৰত্যয়দীপ্ত সাহস তেওঁৰ চকুত পোৱা বৈশিষ্ট্য কবিতাৰ ক্ষেত্ৰত পোৱা এই কথাকেইটা আচলতে মানুহ অনন্ত তাঁতীৰ ক্ষেত্ৰতো মই ক'ব খোজোঁ গতিকে সন্ধানলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো আৰু তেখেতৰ বৌ মিনতি বৌ সেনাই পোতাই দুই পুত্ৰ সেনাই আৰু পোতাই বোৱাৰীকে ধৰি গোটেই পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছো দত্ত ডাঙৰীয়া আপোনাক ধন্যবাদ জনাইছোঁ আৰু আমি এই মুহূৰ্তত পুনৰ এবাৰ কৈছোঁ যে এইটো এটা অতি শোকস্তব্ধ কৰা এটা খবৰ আৰু সাহিত্য জগতত বিশেষভাৱে যথেষ্ট ক্ষতি এক প্ৰভাৱ নিশ্চিতভাৱে পৰিছে যিমান সৰল আছিল সনন্ত তাঁতী আৰু সিমান সৰলতা প্ৰকাশ পাইছিল তেওঁৰ গ্ৰন্থসমূহত তেওঁৰ কবিতাৰ মাজত তেওঁৰ শব্দৰ মাজত আজি সঁচাকৈয়ে শোকস্তব্ধ হৈ পৰিছে এটা সঁচাকৈ শোকাহত কৰাৰ খবৰ আমাৰ মাজত আহি পৰিছে যে বিশিষ্ট কবি সনন্ত তাঁতী আৰু নাই দিল্লীৰ এপল' হাস্পাতালত পুৱতি নিশা মৃত্যু হৈছে বিশিষ্ট কবিগৰাকী অন্য খবৰৰ মাজলৈ আহিছোঁ আজি ত্ৰিপুৰাত পৌৰ নিৰ্বাচন ব্যাপক ৰাজনৈতিক হিংসাৰ মাজতে পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া ৰাজ্যখনৰ মুঠ 9টা পৌৰসভাত ভোটগ্ৰহণ আৰম্ভ হ'ব 4টা নগৰ পঞ্চায়ত 222টা ৱাৰ্ডত ভোটগ্ৰহণ ইয়াৰে 112টা ৱাৰ্ডত শাসকীয় দল বিজেপিৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী আগৰতলাত 7টা সমষ্টিৰ ভোটগ্ৰহণ মুঠ 201জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব ই ভি এমত ভোটাৰৰ সংখ্যা 3,41,239জন সমগ্ৰ ত্ৰিপুৰাত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হৈছে নির্বাচন আয়োগে নিরীক্ষণ করে আছে নিরাপত্তা ব্যবস্থা আর যেহেতু দেখবলে পাওয়া গেছিল যে বিগত
কেটামান দিন ধারাবাহিক ভাবে তাত সংঘাত চলি আছিল বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল আনকি দেখিবলে পোৱা গৈছিল আক্রমণ প্রত্যাক্রমণ হৈছিল শারীরিক ভাবেও হৈছিল ওদিকে তার মাজতে যেহেতু আরম্ভ হৈছে পৌরসভা নির্বাচন আরম্ভ হৈছে ভোট গ্রহণ আরম্ভ হৈছে পোৱাৰ ভাগৰ কিছু দৃশ্যাংক আমি এই মুহূর্তত দেখুৱাইছো আর জানিব পৰা অনুসৰি নিরাপত্তাৰ দিশটো যথেষ্ট কটকটিয়া কৰি তোলা হৈছে 60টা সমষ্টি যেহেতু ভোট গ্রহণ হব সমগ্র ত্রিপুরাত কটকটিয়া নিরাপত্তা ব্যবস্থা কারণ ইয়ার পূর্বতেও দেখবলে পাওয়া গেছিল আজি বিগত কেদিনমানের নির্বাচনের যে ধামখুমিয়া তার মাজতে দেখবলে পাওয়া গেছিল কেবাটাও ঘটনা সংঘটিত হয়েছিল আর সেই ঘটনা সমূহ বিশেষ রাষ্ট্রীয় পর্যায়ত যথেষ্ট আলোচনা হয়েছিল বা সমালোচনা হয়েছিল আর তার মাজতে আজি এনে ধরনের ভোট গ্রহণ আরম্ভ হয়েছে গতি আমি কিছু সময় পিছতে সংযুক্ত হম আমার সাংবাদিক কাজল কুড়ির সঙ্গে আর আমি জানিবলে চেষ্টা করি যে আজির দিনট কেনকা একটা পরিবেশের মাজত ভোট গ্রহণ চলি আছে এক শান্ত পরিস্থিতির মাজত চলি আছে নে অন্যান্য বিক্ষিপ্ত ঘটনার খবর আহি পড়ছে কারণ কিছু খবর আমার হাতত আছে আমি জানাম আমার সাংবাদিক কাজল কুড়িয়ে আমাক পুনপটিয়াকৈ জানাবো কিন্তু এই মুহূর্তের খবর হয়েছে যে আগরতলাত 60টা সমষ্টিত ভোট গ্রহণ হয়েছে আর বিশেষ নিরাপত্তা ব্যবস্থাটো যথেষ্ট কটকটিয়া করে তোলা হয়েছে নির্বাচন আয়োগে নিরাপত্তা ব্যবস্থা নিরীক্ষণ করে আছে সাত বজার পর ইতিমধ্যে ভোট গ্রহণ প্রক্রিয়া আরম্ভ হয়েছে এটুপি বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈছে গপুৰ নলিনীবাৰী পঞ্চায়তৰ বহু সংখ্যক ৰাইজ ব্ৰহ্মজান নদীয়ে সৃষ্টি কৰা এটি সুঁতিৰ পানী সেৱন কৰি জীৱন নিৰ্বাহ কৰিছে নলিনীবাৰীৰ গাৰা লাইনবাসী ৰাইজে ঘন জনবসতিপূৰ্ণ এলেকাটোত কণ কণ শিশুৰ পৰা আৰম্ভ কৰি সকলো ৰাইজ একমাত্ৰ দূষিত পানী সেৱনৰ বাবে বিভিন্ন সময়ত অচিন ৰোগতো আক্ৰান্ত হৈছে মৰা সুঁতিৰ পানী খোৱাৰ লগতে সেই ঠাইতে গা ধোৱা বাচন ধোৱা কাপোৰ ধুবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে কিন্তু বছৰৰ পিছত বছৰ ধৰি এই দৃশ্য দেখিও নেদেখাও ভাও জুৰি আছে পঞ্চায়ত প্ৰতিনিধি পলাশ ফুকনৰ প্ৰতিবেদন হয় আজিৰ দিনতো এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গহপুৰৰ বুৰৈ চাহ বাগিচাৰ গাৰা লাইনবাসী ৰাইজে নলিনীবাৰী পঞ্চায়তৰ অন্তৰ্গত এই গাৰা লাইনবাসী গাঁওখন আৰু মোৰ সতীৰ্থই দেখাব দৃশ্য এনেদৰে কণ কণ শিশুকে ধৰি গাঁৱৰ যিসকল লোক আছে এই নদীৰ পৰাই আচলতে পানী সেৱন কৰিবলগীয়া হয় দূষিত পানী এই পানীতে বাচন বৰ্তন ধুৱে মোৰ সতীৰ্থই দেখাই আছে এনেদৰে বাচন বৰ্তন ধুৱে আৰু এই পানীকে খাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে যথেষ্ট সমস্যা ভোগ কৰে এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হয় কাৰণ কণ কণ শিশু আছে বিভিন্ন সময়ত ইয়াৰ অঞ্চলবাসী বেমাৰ আজাৰত আক্ৰান্ত হ'বলগীয়া হয় আমি কথা পাতিম বাইদেউ কওকচোন কেনেকুৱা ধৰণৰ সমস্যা পানীৰ ক্ষেত্ৰত আপোনালোকৰ আমার কুয়া চুয়া নাই নদীর পরাই পানি খাই আমি কি পানি খিনি তো যথেষ্ট লেতেরা হয় হ্যাঁ লেতেরা হয় কি করিম কুয়া চুয়াই নাই অসুবিধা হয় অসুবিধা হয় হয় আর আছে যেহেতু দেখিছো কণ কণ শিশু ইয়া পানি ভরাই আছে তেওঁলোকে যথেষ্ট দূষিত পানি কিন্তু আগত লেতেরা আবর্জনার ডোম আছে কিন্তু তেনেদরে পানি খাই থাকিবলগীয়া হয়েছে কি কব না তাকে এইটু আমি মানে কি ইমান দূরক আমি সরকারক মানে দাবি জানাইছো যে আমার বুড়সা বাগিচার মানে গাড়া লাইনত ওয়াটার সাপ্লাইয়ের ব্যবস্থা বা কিবা কিন্তু একোতালে আমার সরকারটুয়ে করে দিয়া নাই বিশেষকে আমি উৎপল ব্লক এখন স্মারকপত্রও দিয়েছিল বুড়সা বাগিচা হয় ওয়াটার সাপ্লাই দিম বলে কইছিল তিনটা কিন্তু এতালে তেন কোনো ব্যবস্থা করে দিয়া নাই আর এইটু আমার নদীর পানি খাই বহুত মানে বেমার আজারের সৃষ্টি হয়েছে ইয়াতে কাপড় ধুবলগিয়া হয় বাচন ইয়াতে ধুয়ে গা ইয়াতে ধুবলগিয়া হয় তেনেকুৱা মানে বহুত সমস্যা হয়ে আছে আর বিভিন্ন সময় বেমার আজারও কন কন শিশু দেখি এটা তো হবে এটা হয়ে আছে আপনি চাই আছেন নয় কিমান ঘরে ঘরে লড়া কেটা ইয়াত মানে বাচন ধুবলগিয়া হবলগিয়া হয়েছে বাচন ধুবলগিয়া আছে আর বেমার ইয়াত তো আছে এইবিলাক হয় নিশ্চয় পানীটুপি হৈছে মানুহৰ প্ৰাণ আৰু এই পানীটুপিৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে এই গাৰালানবাসী ৰাইজে আৰু এই এনেদৰে দূষিত নদীৰ পানীকে সেৱন কৰিবলগীয়া হৈছে তেওঁলোকে নাট খানি লয় ইয়াতেই সকলো হয় কাপোৰ ধোৱাৰ পৰা ধৰি বাচন ধোৱাৰ পৰা ধৰি সকলোখিনি ইয়াতেই তেওঁলোকে কৰে আৰু এটুপি এতিয়া বিশুদ্ধ পানী বিচাৰি এওঁলোকে হাহাকাৰ কৰিবলগীয়া হয় বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ জনাইছে যে তেওঁলোকে দূষিত পানী সেৱন কৰি থাকিবলগীয়া হৈছে কোনো ধৰণৰ বিশেষ কিন্তু পদক্ষেপ গ্ৰহণ কৰা এই মুহূৰ্তলৈকে পৰিলক্ষিত হোৱা নাই ইয়াৰে সৈতে বাতৰি প্ৰাপ্তি আলোচনা নমস্কাৰ কুমাৰ ইঞ্জিনিয়াৰিং পাৱাৰ ডিলাৰ নাও উইথ ফ্ৰী ৰেজিষ্ট্ৰেচন ইনচুৰেঞ্চ এণ্ড ইজি ফাইনেন্স কণ্টেক্ট